নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ এটি লং ভিডিঅ'লৈ আপোনালোকক আজি ৰাতিপুৱাই নহয় স্কুলৰ পৰা আহোঁতে বান্ধৱী এজনীৰ ঘৰত অলপ কাম আছিলে সেয়েহে ৰাতিপুৱাই তাইৰ ঘৰত আমি গোটেইকেইজনী লগ হৈ এনেকৈ গ'লোঁ তাই যেতিয়া আমি গৈ পালোঁ তাই নহয় এনেকৈ পুৰি বনাব ধৰিছে এনেকুৱা পিঠা বনাব ধৰিছে গৈ দেখি আমাৰ গোটেইকেইজনীৰ মানে হাঁহি উঠি গ'ল এই চাওকচোন বাৰু ইমান ধুনীয়াকৈ তাই আমাৰ কাৰণে যোগাৰ কৰিছে আমি যাম বুলি গম পাই নহয় তাই একেবাৰে আঠা মৰাত লাগি গৈছে একেবাৰে এয়া আমাক গৈ পোৱাৰ পিছতে আমাক মাকৰাই খাব দিলে এয়া চাহপানী খাই ল'লোঁ আমি সকলোৱে আৰু চাহপানী খাই লৈ আমাৰ কামখিনি কৰি আমি গোটেইকেইজনী আকৌ উভতি আহিলোঁ তাইৰ ঘৰৰ পৰা এয়া তাইৰ ঘৰৰ এয়া তাইৰ ঘৰৰ পৰা ওলাই আমি গোটেইকেইজনী নিজৰ ঘৰলৈ বুলি আহিলোঁ আহিয়ে ৰাস্তা তেনেকৈ অকণমান সিহঁতকো উঠাই দিলোঁ ভিডিঅ'টোত আৰু আহি আমি ঘৰ পালোঁ এয়া মোৰ ঘৰ হয় মোৰ থকাৰ টান বোলো আহি এইবিলাক আৰু ৰাতিপুৱাৰ কামটো জানেই আৰু মাইকী মানুহৰ আহি আৰু বিচনাবিলাক চাফা কৰিলোঁ চাফ চিকুণ কৰি বোলো সোনকালে কামখিনি শেষ কৰোঁ আকৌ যাব লাগিব সিহঁতক ভাত পানী বনাই ল'ৰা ছোৱালীক স্কুললৈ আনিব বুলি সেয়েহে সোনকালে বোলো কামখিনি কৰিলোঁ এয়া চাওকচোন বিচনাবিলাক চাফা কৰিলোঁ এতিয়া ঠাণ্ডাৰ দিনত যে বাপৰে বিচনাবিলাক এনেকুৱা হৈ থাকে নহয় লেপ কম্বলেৰে পূৰা ভৰ্তি আৰু হয়নে বাৰু ঠাণ্ডাৰ দিনত আপোনালোকৰো চাগে এনেকুৱাই অৱস্থা হয় হয়নে বাৰু এইকেইটা দিন নহয় এনেও বহুত ঠাণ্ডা পৰিছে সেই মাইকী মানুহৰ কামৰ আৰু কিনো কোনো হিচাপ নিকাচ নাই হয়নে বাৰু এয়া ৰুমটো মই চাফ চিকুণ কৰি ল'লোঁ চাওকচোন এনেকৈ চাফ চিকুণ কৰি লৈ মনটোও ভাল লাগে হয়নে চাফ চিকুণ যেতিয়া দেখি ৰুমবিলাক লেতেৰা হৈ থাকিলে কেনেকুৱা লাগে বাৰু যেতিয়া চাফ চিকুণ হ'ব নিজৰে মনটো ভাল লাগে সেয়েহে স্কুলৰ পৰা আহিহে এইবিলাক চাফ চিকুণ কৰা হয় যোৱাৰ সময়ত এইবিলাক একো কৰাৰ সময় নিমিলে আহিয়ে নহয় সকলো ৰুম গোটেইকেইটা ৰুম মই চাফ চিকুণ কৰি ল'লোঁ এয়া জাৰি জোকাৰি চব চাফা কৰি ল'লোঁ আৰু এতিয়া ঘৰটো বোলো এবাৰ সোনকালে মুচি দিওঁ ঘৰটো মচি লৈহে আৰু বাকী ৰন্ধা বঢ়া কামত আগবাঢ়ি এয়া ঘৰটো সোনকালে বোলো মুচি চাফা কৰি লওঁ এতিয়া আহিলোঁ কিটচেনলৈ অলপ মোৰ লগৰজনীয়ে মাংস লৈ আহিছিলে হাঁহৰ মাংস এয়া বোলো সোনকালে বনাওঁ আৰু যোগাৰ কৰি লৈ এয়া হাঁহৰ মাংস দেখিছেনে ইমান ধুনীয়া সিহঁতৰ ঘৰৰে হাঁহ হয় এজনী মাৰিছিলে তাকে আমাক দুজনীকো ভগাই দিলে এয়া মই যোগাৰ কৰি লৈ এতিয়া বোলো মাংসখিনি বনাওঁ আৰু এয়া চব্জিখিনি কাটি ল'লোঁ ধুনীয়াকৈ কাটি লৈ এয়া কিটচেনত আহি বোলো মছলাখিনি পিচি লওঁ আগতে সেয়েহে মিক্সিটো জার্ট মশলাখিনে পিছি ল আদা নহর গোটেখিন মাংস পেঁয়াজ আলু কল আর এ মিক্সি গোটাই মশলাখিন পিছি ল মিক্সি পিছি ললো মো মশলাখানি গোটে সোনকালে নক টাইমও নিমিলিব নয় সালে করে মশলাখিন পিছা হয়ে গেল মো এটা মো মাংসখিনিত নহয় মেৰিনেট কৰি ল'ম অকণমান ধুনীয়াকৈ অকণমান ক্ৰীম দিলোঁ তাত আৰু বাকী জিৰা হালধি মিট মছলা গোটেইখিনি মছলা দি ধুনীয়াকৈ মই মিক্স কৰি ল'ম এতিয়া এয়া হালধি ললোঁ হালধিও দিলোঁ এক চামুচ এক চামুচৰ অকণমান বেছিয়ে দিলোঁ বাৰু এক চামুচ অকণমান কম হয় সেয়েহে গোটেই মছলাখিনি দি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ আৰু ইয়াক মিক্স কৰি লৈ অকণমান সময় মই ফ্ৰিজত ভৰাই থৈ দিম তাৰপিছতহে মই ধুনীয়াকৈ বনাম এয়া চাওকচোন ইমান ধুনীয়াকৈ মিক্স কৰি ল'লোঁ এয়া এয়া তেলত দিলোঁ মিঠাতেল এনেকৈ মেৰিনেট কৰি অকণমান সময় ধুনীয়াকৈ থৈ দিম এয়া তেল গৰম হ'ব দিলোঁ আৰু ইয়াত মই ইলাচী ডালচেনি শুকান জলকীয়া তেজপাত দি দি দিলোঁ গৰম তেলখিনিত এয়া পিঁয়াজ দিলোঁ মই কিন্তু এনেকৈয়ে বনাওঁ আপোনালোকে কেনেকৈ বনাই জনাবচোন বাৰু কমেণ্ট কৰি ইয়াতে পিঁয়াজ পিঁয়াজখিনি অকণমান ৰং চোৱা সময়লৈকে দিলোঁ আৰু এয়া মছলাখিনি দি ইয়াক মই এতিয়া অলপ সময়ৰ কাৰণে ইয়াৰ কেঁচা গোন্ধটো যোৱাৰ সময়লৈকে ভাজিম আৰু ইয়াক তাৰপিছত মাংসখিনি দি দিম এয়া অকণমান নহৰুখিনি যাতে কেঁচা গোন্ধটো যায় তেতিয়ালৈকে মই অকণমান ভাজি লম এয়া ভজা হৈ গ'ল আৰু মই ফ্ৰিজত যে ভৰাই থৈছিলোঁ মাংসখিনি এয়া তাত দি দিলোঁ এয়া মাংসখিনি দি দিলোঁ দি এতিয়া মই পাঁচ মিনিটত ইয়াক লৰাই থাকিম এনেকৈ লৰাই লওঁ অকণমান পিছত নিমখ দিলোঁ নিমখ দি আৰু অকণমান লৰাই দি তাক ঢাকনি মাৰি ধুনীয়াকৈ আলুখিনি দিয়াৰ পিছত ঢাকনি মাৰি ধুনীয়াকৈ অলপ পিছত পাঁচ মিনিটৰ কাৰণে ইয়াক থৈ দিম মই আৰু পাঁচ মিনিট পিছত ইয়াক মই খুলি আৰু একো আৰু একবাৰ লৰাই দিম ধুনীয়াকৈ চাওকচোন বাৰু মাংসখিনি ইমান ধুনীয়া হৈছে দেখাত হাঁহৰ মাংস ক'বই নালাগে আৰু ইমান ধুনীয়া তাতে আৰু লোকেল হাঁহ সিহঁতৰ ঘৰৰে হয় চাওকচোন বাৰু ইমান ধুনীয়া হৈছে মাংসখিনি খাবলৈ যে কি টেষ্ট হ'ব নহয় দেখিছেনে বাৰু এয়া মোৰ মাংস হৈ গ'ল মাংস হৈ যোৱাৰ পিছত এইখিনি ভাজি ভাজিখিনিও মোৰ হৈ গ'ল তাৰপিছত এয়া চালা চালাড বনালোঁ ল'ৰা ছোৱালীকেইজনীয়ে চালাড নহ'লে ভাতে নাখায় সিহঁতক চালাড লাগিবই আৰু সেয়ে জল্ডি জল্দি অকণমান চালাডো বনাই দিলোঁ এয়া মোৰ ভাত পানী হৈ গ'ল আৰু সিহঁতক স্কুলৰ পৰা লৈ আহি সোনকালে খাব দিলোঁ ভোক লাগিছে বোলে সিহঁতৰ ৰ'বই পৰা নাই মাংস বনোৱাই সেয়েহে সোনকালে সোনকালে সিহঁতক খাবলৈ দিলোঁ ভিডিঅ'টো কেনে হৈছে জনাবচোন বাৰু আজিলৈ বা